অসমত তিনিটা পৰ্যায়ত লোকসভা নিৰ্বাচন। বুধবাৰে বিৰোধীয়ে উন্মোচন কৰিলে চাৰ্জশ্বীট। বিজেপি চৰকাৰৰ বিৰুদ্ধে বিৰোধীৰ ব্যতিক্ৰমী মহাঅভিযোগনামা। ৰাইজৰ আদালতত অনিয়মৰ বিচাৰ চলিব শীৰ্ষক মহাঅভিযোগনামাখন বুধবাৰে গুৱাহাটীত আনুষ্ঠানিকভাৱে উন্মোচন কৰে কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে। দিল্লী আৰু দিছপুৰত শাসনত থকা বিজেপি চৰকাৰৰ দুৰ্নীতি আৰু ভ্ৰষ্টাচাৰ ক্ৰমে চৰম সীমাত উপস্থিত হৈছে বুলি সভাত অভিযোগ কৰে বিৰোধী কেইবাজনো নেতা। 74টা গুৰুতৰ অভিযোগ লৈ চাৰ্জশ্বীটখন প্ৰস্তুত কৰে বিৰোধীয়ে। ইয়ে চিৰফ ইণ্ডিয়া এলায়েন্স আৰু কংগ্ৰেছ পাৰ্টি কি অকেলে কি চাৰ্জশ্বীট নাই হে, ইয়ে আসাম কি জনতা কি চাৰ্জশ্বীট হে, ইয়ে নৌজৱানো কি চাৰ্জশ্বীট হে, ইয়ে মহিলাও কি হে, কিসানো কি হে, ইয়ে উননে এক চাৰ্জশ্বীট তৈয়াৰ কৰি হে। আজ আসাম কি জনতা সৱাল পুছ ৰহি হে। সভাত জিতেন্দ্ৰ সিঙৰ উপৰি ভূপেন কুমাৰ বৰা, দেৱব্ৰত শইকীয়া, ৰকিবুল হুছেইন, জাকিৰ হুছেইন সিকদাৰ, মীৰা বৰঠাকুৰ আৰু অন্যান্য দলৰ অখিল গগৈ, অজিত কুমাৰ ভূঞা, মুনীন মহন্ত, চৰণ ডেকা, কনক গগৈ উপস্থিত আছিল। সাংসদ অজিত কুমাৰ ভূঞা আৰু বিধায়ক অখিল গগৈও বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব হৈ পৰে। এইবাৰৰ লোকসভা নিৰ্বাচনত অসমৰ 14টা সমষ্টিতে বিৰোধী প্ৰাৰ্থীৰ ফলাফল ভাল হ'ব বুলি কয় জিতেন্দ্ৰ সিঙে। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অসমত তিনিটা পৰ্যায়ত লোকসভা নিৰ্বাচন। বুধবাৰে বিৰোধীয়ে উন্মোচন কৰিলে চাৰ্জশ্বীট। বিজেপি চৰকাৰৰ বিৰুদ্ধে বিৰোধীৰ ব্যতিক্ৰমী মহাঅভিযোগনামা। ৰাইজৰ আদালতত অনিয়মৰ বিচাৰ চলিব শীৰ্ষক মহাঅভিযোগনামাখন বুধবাৰে গুৱাহাটীত আনুষ্ঠানিকভাৱে উন্মোচন কৰে কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে। দিল্লী আৰু দিছপুৰত শাসনত থকা বিজেপি চৰকাৰৰ দুৰ্নীতি আৰু ভ্ৰষ্টাচাৰ ক্ৰমে চৰম সীমাত উপস্থিত হৈছে বুলি সভাত অভিযোগ কৰে বিৰোধী কেইবাজনো নেতা। 74টা গুৰুতৰ অভিযোগ লৈ চাৰ্জশ্বীটখন প্ৰস্তুত কৰে বিৰোধীয়ে। ইয়ে চিৰফ ইণ্ডিয়া এলায়েন্স আৰু কংগ্ৰেছ পাৰ্টি কি অকেলে কি চাৰ্জশ্বীট নাই হে, ইয়ে আসাম কি জনতা কি চাৰ্জশ্বীট হে, ইয়ে নৌজৱানো কি চাৰ্জশ্বীট হে, ইয়ে মহিলাও কি হে, কিসানো কি হে, ইয়ে উননে এক চাৰ্জশ্বীট তৈয়াৰ কৰি হে। আজ আসাম কি জনতা সৱাল পুছ ৰহি হে। সভাত জিতেন্দ্ৰ সিঙৰ উপৰি ভূপেন কুমাৰ বৰা, দেৱব্ৰত শইকীয়া, ৰকিবুল হুছেইন, জাকিৰ হুছেইন সিকদাৰ, মীৰা বৰঠাকুৰ আৰু অন্যান্য দলৰ অখিল গগৈ, অজিত কুমাৰ ভূঞা, মুনীন মহন্ত, চৰণ ডেকা, কনক গগৈ উপস্থিত আছিল। সাংসদ অজিত কুমাৰ ভূঞা আৰু বিধায়ক অখিল গগৈও বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব হৈ পৰে। এইবাৰৰ লোকসভা নিৰ্বাচনত অসমৰ 14টা সমষ্টিতে বিৰোধী প্ৰাৰ্থীৰ ফলাফল ভাল হ'ব বুলি কয় জিতেন্দ্ৰ সিঙে। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।